এজন বৃদ্ধই কান্দিছে কিয়? কারণ তেখেতর পুত্র নিখোজ হয়ে আছে আজি কেবাদিনৰ পৰা। দেৰগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত দগাঁও কুহুমজুগুনিয়া গাঁৱৰ নিবাসী তুলসী কলিতা আৰু মীনা কলিতাৰ পুত্র অরুণ কলিতা নামৰ যুৱকজন আজি কেবাদিনো ধৰি নিৰুদ্দেশ হৈ আছে। উৰুকা আগদিনাখনৰ পৰা নিৰ্দেশ হৈ আছে। এনেই এতিয়া থানাত আপোনালোকে এজাহাৰ দিছে ন? এজাহাৰ দিছে। অঁ, এতিয়া গোটেই মিতিৰ কুটুম সকলোতে খবৰ কৰিছেনে? কৰিছে। হয়, এতিয়া আৰক্ষীকো জনোৱা হৈ গ'ল তেতিয়াহ'লে। এতিয়া কোনো সংসদটো ওলোৱা নাই। এতিয়া ঘৰৰ পৰা ওলাই যোৱাৰ পিছৰে পৰা সন্ধানহীন হৈ আছে যুৱকজন। যুৱকজন নিৰুদ্দেশ হৈ থকাত দৰিদ্ৰ পিতৃ মাতৃৰ লগতে চিন্তিত হৈ পৰিছে আত্মীয় কুটুম। যুৱকজন নিৰুদ্দেশ হোৱাৰ সন্দৰ্ভত যোৰহাট সদৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালবৰ্গই। কিন্তু আজি পৰ্যন্ত কোনো সম্ভেদ পোৱা নাই তৰুণ কলিতা নামৰ 38 বছৰ বয়সীয়া যুৱকজনৰ। পৰিয়ালটিয়ে দিগবিদিক হেৰুৱাই সকলো আত্মীয়ৰ ঘৰৰ লগতে বিভিন্ন স্থানত বিচাৰ খোচাৰ কৰিছে যদিও কোনো ধৰণৰ খবৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই। সেয়েহে এতিয়া কোনো সদাশয় ব্যক্তিয়ে যদি যুৱকজনক ক'ৰবাত দেখা পায়, আৰক্ষী নতুবা দগাঁও কুহুমজুগুনিয়া গাঁৱৰ পৰিয়ালটিয়ে 8403936091 নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে। মাঘৰ বিহু উৰুকাৰ আগদিনাখনৰ পৰা নিৰ্দেশ হৈ আছে, বৰ্তমানলৈকে বিচাৰি পোৱা নাই। সম্বন্ধীয় লোকৰ বা আত্মীয় স্বজন সকলোকে আমি খা খবৰ জনাইছোঁ। বৰ্তমানলৈকে এতিয়া একো সুসত্ব নাপায়, আমি দুখিত হৈছোঁ। গতিকে সদাশয় ব্যক্তিসকলক ইয়াৰ যোগেদি আমি জনাইছোঁ যাতে এই ল'ৰাজনক